নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল, সুপ্ৰভাতম, স্বাগতম। আজি মই তোমালোকক এটা কবিতা বিষয়ে বুজাবলৈ আৰম্ভ কৰিছোঁ। সেই কবিতাটোৰ নাম হৈছে অসম আমাৰ ৰূপহী। লিখিছিলে কবি ডক্টৰ ভূপেন হাজৰিকা। অসম আমাৰ ৰূপহী, গুণৰো নাই শেষ, ভাৰতৰে পূৰ্ব দিশত সূৰ্য উঠা দেশ। মানে কৈছে অসমখন কি কৈছে, আমাৰ ৰূপহী বুলি কৈছে। মৰমৰ, অতিকৈ মৰমৰ ৰূপ, মানে ৰূপ, সোণ ৰূপ যেনেকুৱা তেনেকুৱা নিচিনা বুলি কৈছে। গুণৰো নাই শেষ আমাৰ অসমখনৰ বিষয়ে, গুণ গাবলৈ আমাৰ কোনো মানে শব্দই নাই বুলি কৈছে। আৰু আমাৰ অসমখনৰ গছ গছনিৰ পৰা আদি কৰি মানুহ দুনুহ জনজাতি, মানে সকলোখিনি কি কৈছে, আমাৰ অসমখন পৰিপূৰ্ণ। সেইকাৰণে অসমখনৰ কি কৈছে, গুণৰো নাই শেষ। আমাৰ অসমখনৰ কি কৈছে, গুণো গাই গাই শেষ কৰিব নোৱাৰি। ভাৰতৰে, ভাৰতবৰ্ষৰ পূৰ্ব দিশত কি বুলি কয়, সূৰ্য উদয় হয়। গোটেই জীৱন বিচাৰিলোঁ অলেখ দিৱস ৰাতি, অসম দেশৰ নাপাওঁ, অসম দেশৰ দৰে নাপাওঁ ইমান ৰখাল মাটি। যদি গোটেই জীৱনটো কি কৈছে, আমি যদি অসম দেশৰ বাহিৰে যদি বেলেগ মাটি বিচাৰোঁ, কিবা বিচাৰোঁ, যিখিনি অন্তৰ আন্তৰিকতা, মৰম চেনেহ পৰা আদি কৰি সকলোখিনি যদি আমি গোটেই জীৱনটো বিচাৰি ফুৰোঁ য'তে ত'তে বিভিন্ন ঠাইত, কিন্তু কি কৈছে, বিভিন্ন অলেখ দিৱস ৰাতি হৈ যাব, কিন্তু কি কৈছে, আমি আমাৰ দেশখনৰ দৰে ইমান ৰখাল মাটি আৰু কেতিয়া ক'তো নেপাওঁ বুলি কৈছে। চিৰবিনন্দীয়া তোমাৰ সেউজ পৰিৱেশ, ভাৰতৰে পূৰ্ব দিশত সূৰ্য উঠা দেশ। চিৰবিনন্দীয়া মানে ভগৱানৰ কথা কৈছে, ভগৱানক কৈছে যে তুমি যে আমাক যে ইমান এখন ধুনীয়া অসম দিলা, সেই অসমখনত যে ইমান ধুনীয়া সেউজীয়া পৰিৱেশে পৰিপূৰ্ণ, তাক কোনো মানে কোনো ভাষাৰে প্ৰকাশ কৰিব নাই, সেই চিৰবিনন্দীয়া বুলি কৈছে। আৰু কৈছে ভাৰতৰে পূৰ্ব দিশত কি হৈছে, সূৰ্য উদয় হয় বুলি কৈছে। বহাগতে আমাৰে আই মহুৰা হৈ ঘূৰে, মাঘত সোণৰ হাতেৰে লক্ষ্মী আদৰে। বহাগত আমাৰে আই, মানে আই মানে কি কৈছে, মাকৰ কথা কৈছে বা আমাৰ অসমখনৰ কথা কৈছে, গম পাইছা। কেনেকুৱা হৈ ঘূৰে বুলি কৈছে, মহুৰা, মহুৰা মানে গম পাইছানে, যিসকলে তাঁত বয় সেইসকলে গম পাব, সৰু সৰু বাঁহৰ কাঠি বনাই লয় তাঁত ববলৈ, মাকুত ভৰাই পিনি সেই কি কৰে, সেই মহুৰাডাল যেতিয়া ববিন বতাগতে যেতিয়া বাটে, সূতা বাটে, সূতা বটাৰ পিছত কি কৰে, সেই মাকুটোত ভৰাই লয় মহুৰাটো, তাৰপিছত কি কৰে, ইমাকুৰ পৰা সিমাকুৰলৈ তাঁত বব পাৰে, সেই মহুৰা হৈ ঘূৰে বুলি কৈছে। আৰু কি কৈছে, মাঘ মাহত, মাঘ মাহত সোণৰ হাতেৰে, সেই হাত দুখনৰ কথা কৈছে, সেই সোণৰ হাতেৰে কি কৈছে, লক্ষ্মী আদৰে। মানে কি, আমি যে কওঁ যে ধান দোৱাৰ পিছত যে লক্ষ্মী থৈ আহে, লক্ষ্মী আনে, তাৰপিছত সেই আয়ে আমাৰ মাহঁতে বা আমাৰ বৰমাহঁতে, আমাক আইতাহঁতে কি কৰে, সেই তেওঁক চাকি বন্তি দি ধুনীয়াকৈ কি কৈছে, ঘৰলৈ আদৰি আনে, সেয়া কথা কৈছে। তাৰপিছত কি কৈছে চোৱা, শৰত নিশাই তৰাৰে সজাই আইৰে বিষ, ভাৰতৰে পূৰ্ব দিশত সূৰ্য উঠা দেশ। শৰতৰ নিশা যেতিয়া ঠাণ্ডা হয়, সেই তেতিয়া ৰাতি কি কৰে, আইৰে বেগ আকাশখনত কি কৰে, তৰাবিলাক কি হয়, সজাই উঠে বুলি কৈছে। আৰু কি কৈছে, আমাৰ ভাৰতবৰ্ষৰ পূৰ্ব দিশত সূৰ্য উদয় বুলি কৈছে। পাহাৰ ভৈয়াম একে কৰা ৰামধেনুৰ দৰে, ৰামধেনুভাগ যেতিয়া ওলায়
তেতিয়া কেনেকুৱা হয়, পাহাৰ ভৈয়াম একেকাৰ কৰি লয়, হয় নাই? ৰামধেনুপি ইফালে পা সিফালে হৈ যায়, সমিশ্ৰণ কৰি লয়, হয় নাই? সেইটো কথা কৈছে। সেই পাহাৰ, সেই ৰামধেনুৱে যিদৰে পাহাৰ ভৈয়াম ভাগ একে কৰি লয়, তোমাৰ ভাষাৰ মৰমবোৰে মিলন হেতু কহে, কৈছে যে সেই আই তোমাৰ সেই অসম আইখনৰ কথাই কৈছে। সেয়াই তোমাৰ ভাষাৰ কি হৈছে, তোমাৰ আমাৰ অসমখনৰ বিভিন্ন ধৰণৰ ভাষাৰ জনগোষ্ঠীৰ লোক বসবাস কৰোঁ, হয় নাই? সেই আইগৰাকী কথা কৈছে যে তোমাৰ ভাষাৰ যিখিনি মৰম ওলায়, সেই মৰমবিলাক কি কৈছে আমাৰ সকলোকে বান্ধি ৰাখে, মিলনৰ হেতু গঢ়ি পেলায়। লোহিত দৰে বহল পাৰক পনীত পাত কৰোঁ, জন্ম ল'লোঁ ইয়াতে ইয়াতেই যেন মৰোঁ। লোহিত দৰে বহল পাক পাৰক কি কৈছে প্ৰণীপ পাঠ কৰি, লোহিত দৰ মানে কি কাক কয়, ব্ৰহ্মপুত্ৰ নদীখনক কয়। কৈছে যে ব্ৰহ্মপুত্ৰ নদীখনৰ যি বহল, সেই বহল ঠাইডোখৰ পাৰত থিয় হৈ কি কৈছে মই প্ৰণিপাত কৰোঁ, মানে সেৱা জনাওঁ, প্ৰণাম জনাম। আৰু সেইটোৱেই ভাবোঁ যে এই অসমখনত যিদৰে মই জন্মগ্ৰহণ কৰিছোঁ, ঠিক সেইদৰে যাতে মই ইয়াতেও মৰণ হওঁ, অৰ্থাৎ মৃত্যু যাতে হ'ব পাৰোঁ। ক'ত পাম এনে মধুৰ ৰূপৰ সমাৱেশ, ভাৰতৰে পূৰ্ব দিশত সূৰ্য উঠা দেশ। ক'ত পাম, গোটেই পৃথিৱী ঘূৰিলেও নিজৰ দেশখনৰ নিচিনা, নিজৰ অসমখনৰ নিচিনা কি কৈছে ভূপেন হাজৰিকাদেৱে কৈছে, হে আই তুমি সৃষ্টি কৰা, তুমি আমাক দিয়া সেই ঠাইখনৰ, সেই অসম ঠাইখনৰ নিচিনা আৰু ক'তো নেপাওঁ। ইমান মধুৰ, ইমান সুমধুৰ কি কৈছে একগোট হোৱা যিখিনি কাৰ্য, একেলগে কৰা কাৰ্যবিলাক আৰু মই ক'তো নেপাওঁ। কেৱল পাম ক'ত, অসমখনত, তোমাৰ ওচৰত, কৈছে। সেইকাৰণে কৈছে যে আমাৰ ভাৰতৰ কি কৈছে আমাৰ ভাৰতবৰ্ষখন সূৰ্য উদয় হয় কোন দিশত, পূব দিশত। তোমালোকে বুজি পাইছানে মোক ক'বাচোন দেই।